মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক দেবোজ ভাৰ্চুৱেল ক্লাছৰুমলৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ পাঠ্যক্ৰমত থকা প্ৰথম পাঠ অল থিংচ ব্ৰাইট এণ্ড বিউটিফুল কবিতাটোৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ তোমালোকে মন দি শুনিবা কবিতাটো আলোচনা কৰিবলৈ যোৱাৰ আগতে ইয়াত কেইটামান নতুন শব্দ আছে যিকেইটা অৰ্থ তোমালোকক দিয়া আছে তাৰ বিষয়ে আমি আলোচনা কৰি লওঁ লেটেষ্ট লাৰ্ণ ছাম নিউ ৱৰ্ডছ এণ্ড দেৰ মিনিংছ আহা আমি কেইটামান নতুন শব্দ আৰু তাৰ অৰ্থৰ লগত পৰিচয় হওঁ ক্ৰিয়েচাৰ্চ ক্ৰিয়েচাৰ মিনছ এ লিভিং থিং ডেট কেন মুভ এৰাউণ্ড এটা জীৱ লগা বস্তু যি ইফালৰ পৰা সিফাললৈ যাব পাৰে নেক্সট ওৱান ইজ ৱাইজ ৱাইজ মিনছ এবল টু মেক চেন্সিবল ডিচিশ্যনছ জ্ঞানী যি স্পৰ্শকাতৰ সিদ্ধান্ত ল'বলৈ সমৰ্থ নেক্সট ওৱান ইজ তিনি তিনি মিনছ ভেৰী স্মল ইন চাইজ অৰ এমাউণ্ট আকাৰত যি একেবাৰে সৰু নেক্সট ওৱান ইজ ব্ৰাইট ব্ৰাইট মিনছ ফুল অফ লাইট পোহৰৰে পৰিপূৰ্ণ উজ্জ্বল নেক্সট ওৱান ইজ অণ্ডাৰফুল ওণ্ডাৰফুল মিনছ ভেৰি গুড প্লিজ এণ্ট অৰ এনজয়েবল বৰ ভাল আমোদজনক নেক্সট ওৱান ইজ গ্ৰেট এ ডাল ষ্টিডি লাইট মহান ছাত্ৰ ছাত্ৰীসকল তোমালোকে শব্দবিলাকৰ অৰ্থ মনত ৰাখিবা এতিয়া আমি আহোঁ মোৰ কবিতাটোলৈ কবিতাটো মই পঢ়ি যাম তোমালোকে মন দি শুনিবা কবিতাটোৰ নাম অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল অল ক্ৰিয়েচাৰ্ছ গ্ৰেইট এণ্ড স্মল অল থিংচ ৱাইজ এণ্ড ৱাণ্ডাৰফুল The Lord God made them all. Each little flower that opens, each little bird that sings, He made their glowing colors, He made their teeny wings. ছাত্ৰ ছাত্ৰীসকল এতিয়া আহা আমি কবিতাটো নিজৰ ভাষাত বুজি লওঁ অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল সকলো উজ্জ্বল আৰু সুন্দৰ বস্তু অল ক্ৰিয়েচাৰ্ছ গ্ৰেইট এণ্ড স্মল সকলো ডাঙৰ আৰু সৰু বস্তু সৰু জীৱ অল থিংচ ৱাইজ এণ্ড ৱাণ্ডাৰফুল সকলো সুন্দৰ আৰু জ্ঞানী বস্তু দ্যৰ্ড গড মেইড দ মল ভগৱানে সিহঁত সকলোকে সৃষ্টি কৰিছে কি হৈছে এই পৃথিৱীত যিমানবিলাক সুন্দৰ আৰু উজ্জ্বল বস্তু আছে যিমানবিলাক ডাঙৰ আৰু সৰু প্ৰাণী আছে যিমানবিলাক সুন্দৰ আৰু জ্ঞানী বস্তু আছে সকলোবিলাকেই ভগৱানে সৃষ্টি কৰি চলিছে ইটছ লিটিল ফ্লাৱাৰ ডেট অপেনছ প্ৰত্যেকটো সৰু ফুল যিবিলাক ফুলি থাকে ইটছ লিটিল বাৰ্ড ডেট চিংছ প্ৰত্যেকটো সৰু চৰাই যিবিলাকে গান গায় হি মেই দেয়াৰ গ্লয়িং কালাৰছ তেওঁ সিহঁতৰ ৰংবিলাক ছটিয়াই দিয়ে ৰংবিলাক সানে হি মেই দে আৰ টিনি উইংছ তেওঁ সিহঁতৰ সৰু সৰু পাখিবিলাকো গজায় ছাত্ৰ ছাত্ৰীসকল অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল কবিতাটোৰ মূল ভাৱটো হ'ল এই পৃথিৱীত যিমানবিলাক সুন্দৰ আৰু উজ্জ্বল বস্তু আছে সৰু হওক বা ডাঙৰ জ্ঞানী হওক বা চৰিত সৰু সৰু ফুল যিবিলাকৰ ৰংবিলাক সুন্দৰ সৰু সৰু চৰাইবিলাক যিবিলাকৰ সৰু সৰু পাখি আছে যিবিলাক খুব সুন্দৰ ধুনীয়া এই সকলোবিলাককেই বিশ্বব্ৰহ্মাণ্ডত ভগৱানেই সৃষ্টি কৰিছে ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠ ইমানতে সামৰিছোঁ অহা পাঠত তোমালোকক এই কবিতাটোৰ ওপৰত থকা এক্টিভিটিখিনি আমি দিবলৈ চেষ্টা কৰিম তেতিয়ালৈ তোমালোকে নিৰাপদে থকা আৰু মোৰ এই চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰা লগতে যদি ভাল পাইছা ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ